ৰাস্তাবিলাকৰ যি আমাৰ ধূলি ধূলি থাকে সেই ধূলিবিলাক একত্ৰিত কৰি আমি আনি বেলেগ ঠাইত পেলাই দিয়া যায় তো নিশ্চয়কৈ তেতিয়া ৰাস্তাবিলাকৰ যেতিয়া আমাৰ ধূলিখিনি উঠি আহিব তো নিশ্চয়কৈ বতাহ যেতিয়া বলিব সেই ধূলিখিনিৰ পৰা কোনো ধৰণৰ মানুহৰ অনিষ্ট নহ'ব সেইকাৰণে মানে আগতে দুটা আমাৰ আছিলে এতিয়া আমি ইটালিয়ান কোম্পানী দুটা আমি তেনেকৈ শ্বুপিং মেচিন আনিছোঁ প্ৰায় এটা তিনি কোটিকৈ আছে তো এই এই দুটা সংযোজনৰ লগে লগে আমাৰ চাৰিটা মেচিন হ'ব চাৰিটা মেচিনেৰে গুৱাহাটীৰ বিভিন্ন দা বাট পথত আমি এই ধূলিসমূহ উঠাবলৈ আমি সক্ষম হ'ম আৰু যিহেতু এই দুটা মেচিন নতুন মেচিন দুটা অলপ সৰু আছে তো বিভিন্ন ধৰণৰ আমাৰ সৰু পথ যি আছে সেই সৰু পথখনতো আমি সৰু সৰু পথবিলাকৰ আমি সোমাব পাৰিম তো এই ধূলিখিনি যি আছে ধূলিখিনি তুলি দিলে নিশ্চয়কৈ আমাৰ এই যি আমাৰ প্ৰদূষণ আছে সেই প্ৰদূষণৰ পৰা বহুখিনি আমি মুক্ত পাব পাৰি ইয়াৰ লগে লগে আমি ষাঠিখন আমাৰ বেটাৰী চালিতো আমি যি আমাৰ গাৰ্বেজ কালেকশ্যনৰ আমাৰ গাড়ী আছে আমাৰ অট' টিপাৰ সেইটো আমি লৈছোঁ আৰু এইটো আমি ইলেক্ট্ৰিকত চলোৱা গাড়ী তো নিশ্চয়কৈ গুৱাহাটী পৌৰ নিগমে ভাৰতৰ ভিতৰত প্ৰথমবাৰৰ বাবে আমি এই এই ধৰণৰ ইলেক্ট্ৰিক গাড়ী লৈছোঁ আৰু এনেধৰণৰ ইলেক্ট্ৰিকত চলোৱা গাৰ্বেজত চলা আমি আগে ভাৰতৰ বিভিন্ন পৌৰ নিগম আমি ঘূৰিছোঁ য'ত নিশ্চয়কৈ তেওঁলোকে ব্যৱহাৰ নকৰে আমাৰ ভাৰতত চাগৈ আমি কৰাটোৱে এটা এতিয়া লেখত ল'বলগীয়া হ'ব তো নিশ্চয়কৈ ইয়াৰ পৰা আমাৰ পলিউচনো কমিব আৰু যিসকলে আমাৰ জাবৰ কালেকশ্যন কৰে তেওঁলোকে এই যি তেওঁলোকৰ খৰচ থাকে তেলৰ খৰচ হওক বা বিভিন্ন ধৰণৰ খৰচ হওক সেইখিনিৰ পৰা মুক্ত পাব তো নিশ্চয়কৈ ইয়াৰ পৰা জাবৰ সংগ্ৰহ কৰিলে গুৱাহাটীবাসী ৰাইজৰ জাবৰখিনি সংগ্ৰহ কৰিব পাৰিব